আপোনাৰ বাৰু বিদেশলৈ যোৱাৰ মন আছে নেকি? আপুনিও বাৰু চৌদি আৰৱ ফুৰিব বিচাৰে নেকি? যদি আপুনি চৌদি আৰৱলৈ যাব বিচাৰে তেতিয়াহ'লে আপুনিও হয়তো ভিজাৰ বাবে হাহাকাৰ কৰিছে, কিন্তু এতিয়া আৰু ভিজাৰ বাবে আপুনি হাহাকাৰ কৰিব নালাগে, কাৰণ ভিজা অবিহনে আপুনি চৌদি আৰৱ ফুৰিব পাৰিব, চৌদি আৰৱত থাকিব পাৰিব। ভিজা অবিহনে আপুনি চৌদি আৰৱ যোৱাৰ এটা সুবৰ্ণ সুযোগ আহি পৰিছে, গতিকে এই সুবৰ্ণ সুযোগ আপুনি মিছ নকৰিব, কাৰণ চৌদি আৰৱ ইছলাম ধৰ্মী লোকসকলৰ বাবে অন্যতম পবিত্ৰ ঠাই। গতিকে যিসকলে চৌদি আৰৱলৈ যোৱাৰ কথা ভাবিছে বা চিন্তা কৰিছে তেওঁলোকে এই প্ৰতিবেদন ভালদৰে চাওক। চৌদি আৰৱ যোৱাৰ পৰিকল্পনা কৰিছে নেকি আপুনি? আপোনাৰ বাৰু প্লেনিং নেকি চৌদি আৰৱ ফুৰা বা ঘূৰাৰ? তেতিয়াহ'লে আপুনি এই প্ৰতিবেদন ভালদৰে চাওক। যদি কৰিছে তেন্তে আপোনাৰ বাবে আছে এটা ভাল খবৰ, আপোনাৰ বাবে আছে সুবৰ্ণ সুযোগ। আপুনি যদি চৌদি আৰৱ যাবলৈ বিচাৰিছে তেতিয়াহ'লে আপোনাৰ বাবে সুবৰ্ণ সুযোগ। এতিয়া প্ৰয়োজন নহয় ভিজাৰ, চৌদি আৰৱ যাবলৈ আপোনাক ভিজাৰ প্ৰয়োজন নহয়। ভিজা অবিহনে প্ৰৱেশ কৰিব পাৰিব আপুনি চৌদি আৰৱত, ভিজা নোহোৱাকৈ আপুনি চৌদি আৰৱত প্ৰৱেশ কৰিব পাৰিব। ভিজাৰ বাবে আপুনি হাহাকাৰ কৰিব নালাগে। চৌদি চৰকাৰে আনিছে এক বিশেষ পদক্ষেপ, ঘোষণা কৰিছে এটা বিশেষ পদক্ষেপৰ কথা। চৌদি আৰৱ ৰাষ্ট্ৰীয় বাহক চৌদিয়াই ঘোষণা কৰিছে এক বিশেষ অফাৰ। চৌদি আৰৱৰ এই ৰাষ্ট্ৰীয় বাহকে ঘোষণা কৰিছে আপোনাৰ টিকট, আপোনাৰ ভিজা আঁচনিৰ জৰিয়তে ভিজা অবিহনে আপুনি যাব পাৰিব চৌদি আৰৱলৈ। অৱশ্যে চৌদিয়াই কেৱল 96 ঘণ্টাৰ বাবেহে অব্যাহত ৰাখিব এই সেৱা, অৰ্থাৎ 96 আৱাৰ্ছৰ বাবে এই সেৱা থাকিব। গতিকে আপুনি যদি চৌদি আৰৱ যোৱাৰ প্লেনিং কৰিছে তেতিয়াহ'লে আপুনি কোনদিনা কোনটো সময়ত টিকট কাটিব লাগিব আপুনি ভালদৰে জনাটো দৰকাৰ। আপুনি যদি চৌদি আৰৱ যোৱাৰ প্লেনিং কৰিছে তেতিয়াহ'লে আপোনাৰ বাবে এয়া ভাল খবৰ, এটা সুবৰ্ণ সুযোগ। আপুনি ভিজা অবিহনে চৌদি আৰৱলৈ যাব পাৰিব। চৌদি আৰৱলৈ যাবৰ বাবে আপোনাক প্ৰয়োজন নহ'ব ভিজাৰ, ভিজা অবিহনে আপুনি প্ৰৱেশ কৰিব পাৰিব চৌদি আৰৱত, যিহেতু ইছলাম ধৰ্মী লোকসকলৰ অন্যতম পবিত্ৰ ঠাই আৰু চৌদি আৰৱলৈ প্ৰতিগৰাকী ইছলাম ধৰ্মী লোকে এবাৰ নহয় এবাৰ যাব বিচাৰে, আৰু অন্য ধৰ্মৰ লোকসকলেও চৌদি আৰৱ এবাৰ ফুৰিব বিচাৰে, এটাৰ বিশাল বিশাল অট্টালিকাসমূহ, স্থাপত্য ভাস্কৰ্য চাব বিচাৰে। গতিকে তেওঁলোকৰ বাবে এয়া সুবৰ্ণ সুযোগ চৌদি আৰৱলৈ। চৌদিয়া অৰ্থাৎ ৰাষ্ট্ৰীয় বাহকে এই ব্যৱস্থা আনিছে, আপোনাৰ টিকট, আপোনাৰ ভিজা আঁচনিৰ জৰিয়তে ভিজা অবিহনে যাব পাৰিব চৌদি আৰৱলৈ। মাত্ৰ 96 আৱাৰ্ছ অৰ্থাৎ 96 ঘণ্টাৰ বাবেহে অব্যাহত থাকিব এই সেৱা। চৌদিয়াই কেৱল 96 আৱাৰ্ছৰ বাবে এই সেৱা মুকলি কৰি দিছে। যদি কোনো লোকে যোৱাৰ পৰিকল্পনা কৰিছে তেতিয়াহ'লে এই সেৱাৰ সুবিধা ল'ব পাৰে।